দহমেত অসম আৰক্ষীলৈ ৰাষ্ট্ৰপতিৰ নিচান পদক গৃহমন্ত্ৰী অমিত শ্বাহে প্ৰদান কৰিব ৰাষ্ট্ৰপতিৰ নিচান নেহৰু ষ্টেডিয়ামত চলিছে আৰক্ষীৰ পেৰেডৰ অনুশীলন অনুষ্ঠানৰ প্ৰস্তুতি পৰ্ব পৰ্যবেক্ষণৰ বাবে সন্ধিয়া উপস্থিত হয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা পুনৰ জনাইছো দহমেত অসম আৰক্ষীলৈ ৰাষ্ট্ৰপতিৰ নিচান পদক অমিত শ্বাহে প্ৰদান কৰিব এই পদক নেহৰু ষ্টেডিয়ামত চলিছে আৰক্ষীৰ পেৰেডৰ অনুশীলন অনুষ্ঠানৰ পৰ্ব পৰ্যবেক্ষণ কৰে ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই